সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ ঊনত্ৰিছ তাৰিখ ৰবিবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহৰ পোন্ধৰ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্ল পক্ষৰ দ্বাদশী তিথি দিনৰ দুই বাজি ছাপন্ন মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে শ্ৰৱণা নক্ষত্ৰ সন্ধিয়া চাৰি বাজি ছয়চল্লিছ মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি বাৰ মিনিট দুই ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি পঁচিছ মিনিট ছয়চল্লিছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মকৰ ৰাশি শুদ্ৰ বৰ্ণ দেৱগণ হ'ব কুম্ভীৰ হস্তি অগ্নিযুগ অস্তোত্তৰীমতে বৃহস্পতিৰ দশা আৰু বিংশোত্তৰীমতে চন্দ্ৰৰ দশা লাভ কৰিব কিন্তু সন্ধিয়া চাৰি বাজি ছয়চল্লিছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে ৰাক্ষসকণ অস্তোত্তৰীমতে ৰাহুৰ দশা আৰু বিংশোত্তৰীমতে মঙলৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে সাতদিনীয়া শুভকা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ তিনি বাজি তেৱন্ন মিনিটৰ পৰা পাঁচ বাজি পঁচিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা ছয় বাজি বাৱন্ন মিনিটৰ পৰা ন বাজি চৈধ্য মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকেনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত কোনোবা জ্যেষ্ঠ ব্যক্তিৰ মতেই হয়তো চলিবলগীয়া হ'ব পাৰে অৰ্থাৎ জ্যেষ্ঠ ব্যক্তি আপোনাক কাম বনৰ আজি প্ৰেছাৰ দিব কিন্তু আপোনাৰ পজিটিভ প্ৰতিভাবোৰ বৃদ্ধি পাব বিশেষকৈ সকাৰাত্মক প্ৰতিভাবোৰ আজি এই ৰাখি ব্যক্তিসকলৰ বৃদ্ধিয়ে কাম বনত অগ্ৰগতি দিব দিনটোত যিকোনো সময়ত তেওঁলোকে লাভ ল'ব পাৰিব অৱশ্যে দিনটোৰ লাভৰ পৰিমাণ আজি বেছি দেখা পোৱা গৈছে পৰিয়ালতো আপোনাৰ শান্তি আৰু আনন্দদায়কভাৱে দিনটো পাৰ হ'ব এই ৰাখি ব্যক্তিসকলে যদি আজি কিবা কামত অকণমান পলম কৰি নতুবা কিবা কাম কৰিবলৈ ইগন'ৰ কৰে তেতিয়াহ'লে আপোনাৰ হয়তো কাম বনত খেলি মেলি আহি আহি পৰাৰ সম্ভাৱনা যথেষ্ট আহি পৰিব গতিকে গুৰুত্ব ৰাখিব আজিৰ দিনটোত আনেকুৱা কথাবোৰ অৱশ্যে এওঁলোকে সোনকালে বুজিব পাৰিব বিশেষকৈ শিক্ষাগুৰুৱে কোৱা কথাবোৰ এওঁলোকে সোনকালে অনুধাৱন কৰিব পাৰিব নতুনকৈ এই ৰাখি ব্যক্তিসকলৰ প্ৰেমৰ সম্ভাৱনা হোৱাৰো আজি সম্ভাৱনা প্ৰবল আছে নতুনকৈ প্ৰেম সম্বন্ধত আজি হয়তো লিপ্ত হ'বলগীয়া হ'ব পাৰে চিনেমা চাবলৈ অকণমান ইচ্ছা যাব ক'ৰবাত ফুৰিবলৈ চিনেমা চাবলৈ এনেধৰণৰ ক্ষেত্ৰতো আজি আপোনাৰ কিছু মন বহিব বাকী সকলো দিশত শুভ আজিৰ দিনটোৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব বগা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব বিষৰাশি বিষৰাশীৰ ব্যক্তিসকলে আজি একান্তভাৱে অকলে সময় পাৰ কৰাটো আপোনাৰ বাবে স্বাস্থ্যৰ পক্ষে বিশেষকৈ লাভদায়ক হ'ব কিন্তু আপুনি অমনোযোগিতাৰে কিবা যদি কাম বন কৰে আৰ্থিক লোকচান হোৱাৰ সম্ভাৱনা অকণমান দেখা গৈছে সপোনবোৰ অৱশ্যে আপোনাৰ দি থকত পৰিণত হ'ব বিশেষকৈ ভাবি থকা কাম কথাবোৰ আজি সিদ্ধি হোৱাৰ সম্ভাৱনা প্ৰবল আছে আজি আপুনি আনক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব আপুনি কৰা কাম আপুনি কোৱা কথাবোৰ সকলোৰে আজি প্ৰিয় হৈ পৰিব প্ৰেম সম্বন্ধত হয়তো প্ৰিয়জনৰ মতেই আজি আপুনি চলিবলগীয়া হ'ব পাৰে প্ৰিয়জনে আজি কিবা কথা শুনোৱাৰ সম্ভাৱনা যথেষ্ট আছে টিভি মোবাইলত ব্যস্ততা বাঢ়িব বিশেষকৈ চিনেমা চোৱা ক'ৰবাত ফুৰিব যোৱা মনোৰঞ্জনৰ কামত তেওঁলোকক কিছু ব্যস্ত থকা দেখা যাব জীৱনসংগীৰ পৰা অৱশ্যে সকলো সময়ত আপুনি চাপৰ্ট লাভ কৰিব এই ৰাখি ব্যক্তিসকলে আজি সপোন বেছিকৈ দেখা পৰিলক্ষিত হ'ব গতিকে অকণমান আশা আৰু সপোনবোৰ এওঁলোকৰ বৃদ্ধি পাব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলে যদি কাৰোবাৰ পৰা ধন লৈ থৈ দিছিল সেই ধন দিবলগীয়া হোৱাও দেখা যাব আজি কিন্তু উপহাৰৰ লেনদেন দেখা পোৱা গৈছে কোনোবা ব্যক্তিয়ে হয়তো আজিৰ দিনটোত আপোনাক উপহাৰ দিব পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মিথুন ৰাখি মিথুন ৰাখি ব্যক্তিসকলে আজি অকণমান মন মাৰি থকা দেখা যাব কিন্তু পিতৃ মাতৃৰ সহায় নতুবা পিতৃ মাতৃৰ উপদেশে আপোনাক আজি আৰ্থিকভাৱে লাভান্বিত কৰি তুলিব ধন টকা পইচাৰ বৃদ্ধি পাব আজি দিনটোৰ বেছি সময় কোনোবা প্ৰিয় বন্ধু নতুবা ঘৰতে পাৰ হ'ব গতিকে আজি প্ৰিয় ঘৰৰ কোনো ব্যক্তি নতুবা প্ৰিয় কোনো বন্ধুৰ সৈতে সময়বোৰ আনন্দদায়কভাৱে পাৰ হ'ব কিবা নহয় কিবা ক্ষেত্ৰত আপুনি অৱশ্যে খৰচো আজি কৰিব লাগিব প্ৰেমৰ ক্ষেত্ৰত কিবা শুভ খবৰ লাভ কৰিব কিন্তু এই ৰাখি ব্যক্তিসকলক কিবা নহয় কিবা ক্ষেত্ৰত আজি ব্যস্ত থকাও দেখা যাব সময়ৰ কামবোৰ সময়ত কৰা পৰিলক্ষিত হ'ব অৱশ্যে এই ৰাখিৰ যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰত বিবাহৰ আলোচনা চলি থকাও দেখা যাব আনৰ পৰা সমৰ্থন লাভ কৰিব সকলো ব্যক্তিয়ে আজি সকলো কামত আপোনাক সমৰ্থন কৰিব আজি কোনোবা প্ৰিয় বিশেষকৈ খুব খুব প্ৰভাৱশালী ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও দেখা গৈছে হঠাৎ কোনো এনে ব্যক্তিক লগ পোৱাৰ আপোনাৰ সম্ভাৱনা আছে এই এই ৰাখি ব্যক্তিসকলে আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো সৌভাগ্য লাভ কৰিব ঘৰতে হওক নতুবা ঘৰৰ পৰা ক'ৰবাত ওলাই গ'লেও আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য পাব বাকী দিনটোত শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ঘিহুবৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কৰ্কট ৰাশি কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি কষ্ট আৰু চেষ্টা যথেষ্ট কৰা দেখা যাব গতিকে দিনটোত আপোনাৰ কষ্ট বাঢ়িব আৰু চেষ্টা কিন্তু অশেষ কৰা এওঁলোকক পৰিলক্ষিত হ'ব আজি আপোনাৰ ইচ্ছা আৰু আশাবোৰ পূৰ্ণ হ'ব বিশেষকৈ ইচ্ছা কৰা মতে সকলো কাম সুন্দৰভাৱে হৈ পৰিব উন্নতি প্ৰগতিত হয়তো কোনোবা ওচৰ পাজৰ ব্যক্তি নতুবা কোনোবা সম্বন্ধীয় ব্যক্তিয়ে অকণমান বাধা দিয়াৰ চেষ্টা কৰিব পাৰে গতিকে তেওঁলোকৰ পৰা দূৰত থাকিলে নিশ্চয় আপোনাৰ দিনটোত উন্নতি প্ৰগতি হ'ব আপুনি যিমান ধন উপাৰ্জন কৰিম বুলি ভাবিছিল তাতকৈ আজি বেছি ধন উপাৰ্জন কৰিব পাৰিব আজি সকলোকে নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব আপোনাৰ কথা বতৰা ব্যক্তিত্ব কথা বতৰা কোৱাৰ ষ্টাইল এনেধৰণৰ ক্ষেত্ৰৰ বাবে অন্য ব্যক্তিসমূহ আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰিব হঠাৎ দিনটো ৰোমাণ্টিক হৈ পৰাও দেখা যাব প্ৰিয়জনৰ সৈতে হঠাৎ যোগাযোগ আপোনাৰ বৃদ্ধি পাব ঘৰৰ কোনোবা যদি সৰু ব্যক্তি আছে তেওঁলোকক হয়তো ক'ৰবাত ফুৰাবলৈ লৈ যাবলগীয়াও হ'ব পাৰে চিনেমাত বিশেষকৈ ক'ৰবাত ফুৰিব যোৱা চিনেমা চাব যোৱা এনেধৰণৰ ক্ষেত্ৰতো আপোনাৰ দিনটোৰ কিছু সময় আজি অতিবাহিত হ'ব এই ৰাখিৰ ব্যক্তিসকলে নিজৰ ওপৰত গুৰুত্ব সিমান নিদি অন্য ঘৰৰ পৰিয়ালবা বন্ধু বান্ধৱৰ সৈতে বেছি গুৰুত্ব দি সময়বোৰ পাৰ কৰাৰ বাবে স্বাস্থ্যত অকণমান দিনটোৰ সন্ধিয়াৰ ভাগত দুৰ্বলতা আহিব পাৰে কিন্তু এওঁলোকৰ আজি পৰিকল্পনাবোৰ সফল হ'ব যি পৰিকল্পনাই নকৰোঁ কিয় সেই পৰিকল্পনাবোৰ সুন্দৰভাৱে ৰূপায়ণ হ'ব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব তিনি আৰু শুভ ৰং হ'ব নীলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহ ৰাশিৰ ব্যক্তিসকলে আজি কিবা কথাত অকণমান চিন্তা বেছিকৈ কৰা দেখা যাব কিন্তু আপোনাৰ দিনটোৰ বেছি সময় কোনোবা শিশুৰ সৈতেই পাৰ হ'ব শিশুৰ সহায় সহযোগিতা নতুবা শিশুৰ আপুনি কিবা নহয় কিবা ক্ষেত্ৰত ছাপৰ্ট আজি কৰিব লাগিব আধ্যাত্মিক কোনোবা ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও দেখা গৈছে গুৰুতুল্য ব্যক্তিক আজি আপুনি লগ পাব আপোনাৰ ধন সম্পত্তিত আজি বৃদ্ধিৰ যুগ প্ৰবল দেখা পোৱা গৈছে বিশেষকৈ সন্তানৰ পক্ষৰ ফালৰ পৰা ধন আজি বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখা গৈছে গতিকে যদি আপুনি বিবাহিত তেতিয়াহ'লে দিনটো আপোনাৰ বাবে অতি লাভপ্ৰদায় হৈ পৰিব এই ৰাখিৰ ব্যক্তিসকলে আজি কামৰ পৰা অকণমান দূৰত থাকিব বিচৰাও দেখা যাব হয়তো যিকোনো কাম আপোনাৰ কৰিবলৈ আজি ইচ্ছা নাযাব গতিকে কাম মনৰ পৰা অকণমান দূৰত থকা দেখা যাব আৰু আজি দিনটোত ঘৰৰ কিবা সামগ্ৰীও আপুনি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে ঘৰত কিবা প্ৰয়োজনীয় ক্ষেত্ৰত আপোনাৰ আজি খৰচ বৃদ্ধি পাব খঙৰ মাত্ৰাও অকণমান বৃদ্ধিৰ সম্ভাৱনা কিন্তু দেখা গৈছে কিবা কথাই হয়তো আকস্মিক খং আপোনাৰ আজি বঢ়াব পাৰে বিবাহিতসকলৰ যদি বিশেষকৈ নিচাযুক্ত দ্ৰব্য সেৱন কৰা অভ্যাস আছে তেতিয়াহ'লে খৰচৰ মাত্ৰা ভবাতকৈ যথেষ্ট বাঢ়িব গতিকে সেই ক্ষেত্ৰত কিছু দূৰত্ব বজাই ৰখাটো ভাল হ'ব আৰু আপুনি আজি ডাঙৰৰ পৰা আশীৰ্বাদো লাভ কৰিব কোনোবা জ্যেষ্ঠ ব্যক্তিয়ে আশীৰ্বাদ নতুবা উপদেশ দিয়া দেখা যাব দিনটোৰ কিছু সময় আপোনাৰ অৱশ্যে অকলেই সময় পাৰ কৰাৰো ইচ্ছা যাব কিয়নো দিনটো আপুনি যেতিয়া শিশুৰ সৈতে পাৰ কৰিব তেতিয়া অকণমান আমনি যেন অনুভৱ কৰিব আৰু অকলে সময় অতিবাহিত কৰিবলৈ আপোনাৰ মন যাব বাকী বিদ্যাত আনৰ উপকাৰৰ প্ৰয়োজন হ'ব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব দুই আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলে নিজৰ স্বাস্থ্যৰ আজি বেছিকৈ চিন্তা কৰা দেখা যাব বেছি চিন্তা কৰাৰ বাবেই হয়তো অকণমান স্বাস্থ্যত দুৰ্বলতা যেন অনুভৱ কৰিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে ভৱিষ্যতে কি কৰিব ক'ত যাব কি নকৰিব এনেধৰণৰ কথাবোৰ গোপনীয় কৰি ৰখাটো ভাল হ'ব যদি আনক জানিব দিয়ে তেতিয়াহ'লে কিন্তু সেই পৰিকল্পনাসমূহ হয়তো ৰূপায়ণ নহ'ব পাৰে গতিকে গোপন কৰি ৰখাটো ভাল হ'ব পিতৃ মাতৃ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত উন্নতি হ'ব বিগত দিনত যদি স্বাস্থ্যত দুৰ্বলতা চলি আছিল সেই দুৰ্বলতাবোৰ আজিৰ দিনটোত নোহোৱা হ'ব প্ৰিয়জনেও আপোনাৰ আজি মনৰ কথাবোৰ বুজিব চেষ্টা কৰিব কিন্তু আপোনাৰ মনত কিবা নহয় কিবা চিন্তাই অকণমান হয়তো চঞ্চলতা আনিব পাৰে এই ৰাখি ব্যক্তিসকলৰ যিকোনো পৰিকল্পনাত যিকোনো কামত আজি প্ৰিয়জনৰ সম্পূৰ্ণ ছাপৰ্ট লাভ কৰিব আজি মনত অৱশ্যে নতুনত্বৰ চিন্তা বাঢ়িব নতুনভাৱে কেনেকৈ আগবাঢ়িব পাৰি কেনেকৈ নতুন কামৰ প্ৰস্তুতি কৰিব পাৰি তেনেধৰণৰ চিন্তা আজি আপোনাৰ মনত চলি থাকিব আচাৰ ব্যৱহাৰ খুব নম্ৰ হ'ব গতিকে সহজ সৰল ব্যক্তিত্বৰ আজি আপুনি গৰাকী হৈ পৰিব ব্যৱহাৰত আচাৰত কিছু সৰলতা আহিব বাকী শিক্ষা ক্ষেত্ৰতো এওঁলোকৰ নতুনত্বৰ যুগ আছে পুৰণা বিষয়বোৰ আজি পঢ়িব সিমান ইচ্ছা নাযাব নতুন বিষয় পঢ়িব ইচ্ছা কৰা পৰিলক্ষিত হ'ব লগতে আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া ইয়াৰ উপৰি প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব তোলাৰাশি তুলাৰাশি ব্যক্তিসকলে আজি বিশেষকৈ তেলোৱা বস্তু কমকৈ খোৱা লোৱা কৰাৰ চেষ্টা কৰক যিকোনো বস্তু খোৱা লোৱা কৰিলে আপোনাৰ স্বাস্থ্যত অকণমান প্ৰভাৱ পৰিব পাৰে লগতে আপুনি নিজৰ ভৱিষ্যতৰ কথা আনক জানিব নিদিব নিজৰ ভৱিষ্যতটো আপুনি গোপনীয় কৰি ৰখাই ভাল হ'ব নহ'লে হয়তো ভৱিষ্যতৰ কাম বনত অকণমান কিছু পৰিৱৰ্তন আহিব পাৰে আজি আপুনি শিশুৰ পৰা বিশেষকৈ সহায় সহযোগিতা লাভ কৰিব প্ৰয়োজনীয় সময়ত আপোনাক নিজতকৈ সৰু ব্যক্তিয়ে সহায় সহযোগিতা কৰিব সপোনবোৰ আপোনাৰ অৱশ্যে দি থকাত পৰিণত হ'ব যদি আপুনি গোপনীয় কৰি ৰাখে আজি আনৰ কথা আনৰ কামে আপোনাক উৎসাহিত কৰি তুলিব মনত উৎসাহ আজি প্ৰদান কৰা দেখা যাব এই ৰাখি ব্যক্তিসকলে আজি কোনোবা বিশেষ ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও প্ৰবল আছে এনে কোনো ব্যক্তিক লগ পাব যি ব্যক্তিক লগ পোৱাৰ ফলত আপোনাৰ গোটেই দিনটো আনন্দদায়কভাৱে অতিবাহিত হ'ব আজি আপোনাৰ কিবা বয় বস্তু হেৰাব পাৰে গতিকে নিজৰ প্ৰয়োজনীয় বয়বস্তুসমূহৰ ওপৰত গুৰুত্ব ৰাখিব বৈবাহিক সম্বন্ধটো আজি মধুৰতা আহিব ভৱিষ্যতৰ এই ৰাখি ব্যক্তিসকলৰ চিন্তা আজি অকণমান মনত চলি থাকিব কিন্তু যি কামেই নকৰক কিয় এওঁলোকে নিষ্ঠা সহকাৰে কৰা দেখা যাব পৰিয়ালত আপোনাৰ আজি প্ৰভুত্ব থাকিব গতিকে আপুনি যি ক কথাবোৰ ক'ব যি কাম কৰিব সেই কামৰ মূল্য আজি পৰিয়ালত নিশ্চয় থাকিব কিন্তু আপোনাৰ কিবা কথাই নতুবা কিবা কামে হয়তো পিতৃ মাতৃৰ খং বঢ়াব পাৰে গতিকে অকণমান পিতৃ মাতৃৰ সৈতেও সম্বন্ধত মধুৰতা ৰাখিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব তিনি আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব বেছিগ্ৰাসী বেছিগ্ৰাসী ব্যক্তিসকলে অকণমান আজি নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব নহ'লে হয়তো কিছু স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে আজি অৱশ্যে আপোনাৰ আৰ্থিক সমস্যাবোৰ দূৰ হ'ব বিগত দিনত চলি থকা ধন টকা পইচাৰ অভাৱ অনাতনবোৰ কিছু পৰিমাণে কম হ'ব ঘৰুৱা দায়িত্ব অকণমান বাঢ়িব আপুনি ঘৰৰ কিবা নহয় কিবা দায়িত্ব আজি ল'ব লাগিব নহ'লে হয়তো ঘৰৰ কোনোবা ব্যক্তি আপোনাক খং কৰিব পাৰে প্ৰিয়জনে অকণমান আপোনাক আমনি কৰি থাকিব গতিকে প্ৰিয়জনে বিভিন্ন সময়ত আপোনাক আমনি কৰা দেখা যাব আজি নেকি কিন্তু এই বৃচিক ৰাখি ব্যক্তিসকলৰ মনত নতুন চিন্তাধাৰা আহিব নতুন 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 কামৰ প্ৰতি আগ্ৰহ ধাউতি অকণমান বৃদ্ধি পাব লগতে বৃচিক ৰাখি ব্যক্তিসকলে আজি নতুন কিবা ভাল সুবিধাও লাভ কৰিব গতিকে সেই ভাল সুবিধাবোৰ আপুনি হাতৰ পৰা ওলাই যাব নিদিব তাৎক্ষণিকভাৱে সুবিধাবোৰ লোৱাৰ চেষ্টা কৰিব আৰু চিনেমা চোৱাৰ প্ৰতি অকণমান আগ্ৰহ ধাউতি বাঢ়িব দিনটোত আজি আপোনাৰ মোবাইলত ব্যস্ততা বাঢ়িব চিনেমা চাবলৈ ইচ্ছা যাব মনোৰঞ্জনৰ ক্ষেত্ৰত সময় পাৰ কৰিবলৈ আপোনাৰ মন যাব পঢ়া শুনাৰ পৰা গুৰুত্ব অকণমান দিনটোত কম হোৱা দেখা যাব কিন্তু যি কাম কৰে এই ৰাখি ব্যক্তিসকলে একেৰাহে কৰা দেখা যাব সময়ৰ ব্যৱধান হ'ব নিদি কাম বনবোৰ একেৰাহে শেষ কৰিহে এৰা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব ৰঙা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ প্ৰথমতে অকণমান কাম বনবোৰ কিছু কঠিন লাগিব কিন্তু যেনেকৈ আপুনি যিকোনো কামত অংশগ্ৰহণ কৰিব আগভাগ ল'ব তেতিয়াই আপোনাৰ সেই কঠিন কামবোৰো সহজ হৈ পৰিব আজি কিন্তু আপোনাৰ সমস্যাবোৰো সোনকালে সমাধান হোৱাৰ সম্ভাৱনা প্ৰবল আছে আৰ্থিক ক্ষেত্ৰত বিগত দিনৰ তুলনাত আপোনাৰ সমস্যাবোৰ কমিব ধনৰ অভাৱবোৰ কম হ'ব ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল আছে কোনোবা ব্যক্তিয়ে আজি নিমন্ত্ৰণ দিয়াৰ সম্ভাৱনা আছে এই ৰাখি ব্যক্তিসকলে যিকোনো পৰিকল্পনা আজি নিজৰ মতে কৰা দেখা যাব আনৰ ওপৰত সিমান গুৰুত্ব নিদিয়ে আনে কি কয় কি নকয় সেইবোৰ চিন্তা নকৰি নিজৰ মতে আগবঢ়া দেখা যাব প্ৰেমত কিন্তু আপুনি প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিলে হয়তো প্ৰিয়জনলৈ সঘনাই মনত পৰি থাকিব পাৰে কিবা নহয় কিবা কথা আজি নতুন কথা শিকিব পাৰিব এই ৰাখি ব্যক্তিসকলে আজি বিশেষকৈ বিবাহিতসকলে নিজৰ ঘৰত নতুন সম্পত্তি লৈ অহা দেখা যাব নতুন কিবা সৰু সুৰা হ'লেও সম্পত্তিৰ আজি বৃদ্ধি পাব বিদ্যাত কিন্তু এওঁলোকে নিজৰ বিষয়ৰ উপৰিও আনৰ বিষয়বোৰো এওঁলোকে অধ্যয়ন কৰিব বিচৰা দেখা যাব নতুন নতুন জ্ঞান এওঁলোকে শিক্ষা ক্ষেত্ৰত অৰ্জন কৰিব বিচৰা দেখা যাব বাকী সকলো দিশত শুভ আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব মকৰ ৰাশি মকৰ ৰাশিৰ ব্যক্তিসকলে অকণমান জিৰণি লোৱাৰ প্ৰয়োজন আছে বিগত দিনত হয়তো আপোনাৰ কষ্ট আৰু কামবোৰ বাঢ়িছিল গতিকে আজি জিৰণি লোৱাটো ভাল হ'ব ধন সঞ্চয় কৰাক লৈ আজি আনে আপোনাক উপদেশ দিব যিহেতু আপুনি বিগত দিনত খৰচ বেছিকৈ কৰিছিল যাৰ বাবে আজি কোনোবা ব্যক্তিয়ে আপোনাক ধন সঞ্চয় কৰাৰ কিছু উপদেশ দিব দিনটোৰ শেষৰ ভাগত হঠাৎ কিবা ভাল খবৰ অহাৰ সম্ভাৱনা প্ৰবল আছে পাৰিবাৰিক কিবা ভাল খবৰ আজি দিনটোত অহাৰ সম্ভাৱনা যথেষ্ট আছে প্ৰেমত আজি আপোনাৰ বিশেষ সুনাম অৰ্জনৰ যুগ দেখা গৈছে প্ৰেম সম্বন্ধ সকলোৱে গম পাব আৰু সেই সম্বন্ধ সকলোৱে আজি স্বীকাৰো কৰিব লগতে ধাৰ্মিক কিবা কাম কাজত আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলে অৱশ্যে নিজৰ কিছু কাম বাদ দিওঁ আনৰ কামত ব্যস্ত থকাৰ বাবে হয়তো আপোনাৰ নিজৰ কাম বনবোৰ পিছ পৰি ৰ'ব পাৰে আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো আপুনি সৌভাগ্য লাভ কৰিব ঘৰতে হওক নতুবা ঘৰৰ পৰা ওলাই গ'লেও আজি সুস্বাদু ভোজন আপুনি খোৱাৰ সুবিধা লাভ কৰিব দিনটো অৱশ্যে মনৰ পৰা এওঁলোকৰ আনন্দদায়কভাৱে পাৰ হ'ব বিদ্যাত অকণমান পঢ়া শুনাত মন কিছু কমকৈ থাকিব হয়তো পঢ়াতকৈ এওঁলোকে বেলেগ দিশতহে গুৰুত্ব বেছিকৈ দিয়া দেখা যাব বাকী সকলো দিশত শুভ আজিৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব কুম্ভৰাশি কুম্ভৰাশিৰ ব্যক্তিসকলৰ মনত আজি নতুন চিন্তাৰ উদয় হ'ব অৱশ্যে কথা অকণমান বেছিকৈ কোৱা দেখা যাব বিশেষকৈ লোকে কাম কমকৈ কৰিব আজি কথা বেছিকৈ কোৱা দেখা যাব কিন্তু আপোনাৰ সমস্যাবোৰ আজি সমাধান হ'ব বিগত দিনৰ সমস্যাবোৰৰ পৰাও আজি পৰিত্ৰাণ আপুনি নিশ্চয় লাভ কৰিব আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু মধ্যম কিছু ধন আহিব কিছু ধন খৰচ হ'ব ধন প্ৰাপ্তিৰ বাবে আপুনি আজি কষ্ট চেষ্টা বেছিকৈ কৰিব লাগিব সহজত আপোনাৰ হাতলৈ ধন নাহে আজি অৱশ্যে কোনো সম্বন্ধীয় ব্যক্তিৰ ফালৰ পৰা কিন্তু আপোনাৰ দিনটো সম্বন্ধত খুব মধুৰতা আহিব কৰ্মক্ষেত্ৰত আপুনি প্ৰশংসা লাভ কৰিব আপুনি যি কামেই নকৰক দিয়ক সেই কাম বনবোৰৰ আজি আনে কম বেছি পৰিমাণে হ'লেও প্ৰশংসা কৰিব কিন্তু ল'ৰা ধপৰাৰ মাজত কাম কৰিলে আপোনাৰ কাম বনত অকণমান খেলি মেলি হোৱাৰ সম্ভাৱনা যথেষ্ট আছে আজি কোনোবা ব্যক্তিয়ে কঠোৰভাৱে কিবা কথাও আপোনাক ক'ব পাৰে বিশেষকৈ প্ৰেম সম্বন্ধত যদি আছে প্ৰিয়জনে হয়তো তেনে কিবা কথা ক'ব পাৰে যাৰ বাবে আপোনাৰ অকণমান মন কিছু আৱেগিক হৈ পৰা দেখা যাব অকলশৰে সময় অতিবাহিত কৰিবলৈ ইচ্ছা যাব কিন্তু বিদ্যাত এওঁলোকে বিশেষ সুনাম অৰ্জন কৰিব পাৰিব পঢ়া শুনাত তেওঁলোকৰ আগ্ৰহ ধাউতি অইন দিনৰ তুলনাত অকণমান বাঢ়িব বিশেষকৈ পুৰণা বিষয় অধ্যয়ন কৰিবলৈ এওঁলোকে আজি পুনৰ চেষ্টা কৰি থকা দেখা যাব বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব আঠ আৰু শুভ ৰং হ'ব হালধীয়া লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশি ফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশিৰ ব্যক্তিসকলে আজি খেলা ধূলা কৰিবলৈ ইচ্ছা কৰা দেখা যাব খেলা ধূলা কৰা নৃত্য গীত সংগীত এনেধৰণৰ কালচাৰেল ক্ষেত্ৰৰ প্ৰতিও এওঁলোকৰ কিছু ৰুচি বাঢ়িব আজি অৱশ্যে ঘৰৰ কিবা সম্পত্তি নতুবা ঘৰুৱা কিবা কামত আপোনাৰ খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে আজি দিনটোৰ বেছি সময় কোনোবা প্ৰিয় বন্ধু কোনোবা প্ৰিয় ব্যক্তিৰ সৈতে পাৰ হ'ব আজি জীৱনসংগীয়েও আপোনাক পৰ্যাপ্ত পৰিমাণে মৰম চেনেহ কৰিব আজি মনৰ কথা এওঁলোকে আনক শ্বেয়াৰ কৰিব বিচৰা দেখা যাব যিকোনো কথা এওঁলোকে মনত ৰাখিব নোৱাৰে কিয়নো আনক ক'বলৈ হয়তো আপোনাৰ ইচ্ছা গৈ থাকিব আজি প্ৰেম সম্বন্ধৰ লগে লগে এওঁলোকৰ আঁতৰত থকা কোনোবা সম্বন্ধীয় ব্যক্তিয়েও হয়তো ভাল উপদেশ দিব পাৰে প্ৰিয়জন আৰু আঁতৰত থকা কোনোবা সম্বন্ধীয় ব্যক্তিয়ে আপোনাক ভাল উপদেশ দিব ঘৰত আজি বজাৰ সামাৰ কৰাৰো প্ৰবল সম্ভাৱনা আছে কিয়নো আপুনি ঘৰত কিবা নহয় কিবা ক্ষেত্ৰত খৰচ কৰিবই লাগিব আপোনাৰ কোনোবা ব্যক্তিয়ে হয়তো বিশেষকৈ ভিতৰুৱা কথাবোৰ জানিবলৈ ষড়যন্ত্ৰ কৰি থাকিব পাৰে আপোনাৰ বিপক্ষে কোনোবা ব্যক্তিয়ে ষড়যন্ত্ৰ কৰি থকা দেখা যাব কিছু সতৰ্ক হৈ চলিব বিদ্যাত কিন্তু এওঁলোকে নিজৰ মতে পঢ়া শুনা কৰা দেখা যাব পিতৃ মাতৃয়ে জোৰ কৰিলে এওঁলোকে নিজৰ মতেহে পঢ়া শুনা কৰিব বিচৰা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব কমলা লগতে প্ৰতিদিনে নিজৰ নিজৰ ৰাশিফলবোৰ সদায় পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ লিখিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ